नमस्कार बंधु बान्धवी स्वागत जानाइछो आपोनालोक सकलोके मोर अन्य एटि भिडिओलै बंधु बान्धवी आपोनालोके गम पाइछे जे अहोमर जनप्रिय अभिनेता दीपांकर रॉय आरु जनप्रिय अभिनेत्री जयश्री बर्मनर आंगुठी पिन्धुवा पर्व होइ गैछे। एइखिनिते एटि डाङर प्रश्न आहिछे जे इमान एटि शुभ दिनत तेओलोकर माक देउताक बा परियालर कोनो लोक किय उपस्थित नाइ, এই কথা বহুতো অনুরাগীয়ে প্রশ্ন কৰি আছে। হয় বন্ধু বান্ধৱী সকল, এনে এটি শুভ দিনত তেওঁলোকৰ পৰিয়ালৰ লোক বা তেওঁলোকৰ পিতৃ-মাতৃ কিয় উপস্থিত নাছিল এই সম্পৰ্কে সকলোৱে জানিব বিচাৰে। জনপ্ৰিয় অভিনেত্ৰী জয়শ্রী বৰ্মন আৰু দীপাঙ্কৰ ৰয় বহুদিনীয়াৰ পৰা প্ৰেমৰ সম্পৰ্কত আছিল আৰু এই কথা তেওঁলোক দুয়োৱে কেতিয়াও জানিবলৈ দিয়া নাছিল। আৰু অৱশেষত 14 ফেব্ৰুৱাৰী ভেলেণ্টাইন ডে দিনাখনি তেওঁলোকে সকলোকে আচৰিত কৰি জনাইছে তেওঁলোকৰ প্ৰেমৰ সম্পৰ্কৰ কথা আৰু তেওঁলোকৰ প্ৰেমৰ চিনস্বৰূপে এটি আঙুঠি পিন্ধাই ইজনে সিজনক। বন্ধু বান্ধৱীসকল, আপোনালোকক জনাওঁ যে জনপ্ৰিয় অভিনেত্ৰী জয়শ্রী বৰ্মনৰ বায়েক তেওঁলোকৰ শুভ দিনটোত উপস্থিত থাকে, কিন্তু তেওঁলোকৰ পিতৃ-মাতৃ কিয় উপস্থিত নাছিল এই কথা তেওঁলোকে এতিয়ালৈকে মুখ খোলা নাই। যেতিয়া তেওঁলোকে জনাব নিশ্চয় আপোনালোকক শ্বেয়াৰ কৰিম। বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো আছিল ইমানখিনিয়েই। আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।